সাবস্ক্ৰাইব কৰক আখল দ্য আছামিজ কিটচেন চেনেলটো বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট ভিডিঅ'ৰ নটিফিকেশ্যন পোনপ্ৰথমে পাবলৈ হেল্ল' এভৰিৱান মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আজি আপোনালোকৰ ওচৰলৈ পনীৰৰ এটা নতুন আৰু সহজতে বনাব পৰা খুব ধুনীয়া ৰেচিপি এটা লৈ আহিছোঁ গতিকে বলকচোন আমি এতিয়া ৰেচিপিটোলৈ আগবাঢ়ো পনীৰৰ ৰেচিপিটো বনাবলৈ এয়া লৈ লৈছোঁ পনীৰখিনি পিচ পিচ কৰি কাটি লৈছোঁ আৰু এই পনীৰখিনি মই ঘৰতে বনোৱা আৰু আগতীয়াকৈ গোটাই লৈছোঁ এয়া দুটা কাটি লোৱা পিঁয়াজ ৩-৪ খিলামান মান ধনিয়াৰ পাত আদা নহৰু পেষ্ট অলপ এটা জলকীয়া আৰু এয়া কাটি লোৱা এটা ডাঙৰ সাইজৰ বিলাহী আৰু পনীৰৰ গ্ৰেভিখন বনাবৰ কাৰণে এয়া লৈছোঁ যিখিনি ভাঙি যোৱা পনীৰৰ টুকুৰা তাৰে কেইপিচমান লৈ লৈছোঁ আচলতে এই পনীৰৰ গ্ৰেভিখনৰ এইটোৱে মেইন বস্তু গ্ৰেভিখনৰ কাৰণে পনীৰৰ ভাঙি যোৱা টুকুৰাখিনি পেষ্ট বনাই ল'ম এয়া ইমানখিনি লৈ লৈছোঁ পনীৰৰ টুকুৰা এতিয়া ইয়াত দিম অকণমান পানী পেষ্ট বনাবৰ কাৰণে এয়া ইমানখিনি আধা বাতিমান পানী লৈ লৈছোঁ এতিয়া পনীৰৰ টুকুৰাখিনি এই ধৰণেৰে মোহাৰি ভাঙি পেষ্ট বনাই ল'ম এইখিনি মিক্সিটো মাৰি পেলাই পেষ্ট বনাই ল'ব পৰা যায় পনীৰখিনি যিহেতু কোমলেই হয় গতিকে এই ধৰণেৰে হাতেৰে ভাঙি দিলে ধুনীয়াকৈ গুড়া হৈ যায় সেইকাৰণে মই এই ধৰণে গুড়া কৰি লৈছোঁ এই পেষ্টটোৱে আজিৰ পনীৰৰ ৰেচিপিটোৰ মেইন বস্তু এয়া এই ধৰণেৰে ভাঙি গুড়া কৰি ল'লোঁ এয়া মিহিকৈ ভাঙি লোৱা হৈ গ'ল এইখিনি এতিয়া গেছত কেৰাহী বহাই দি কেৰাহী গৰম হোৱাত দিম মিঠাতেল বেছি তেলো দিব নালাগে ইমানখিনি তেল ব্যৱহাৰ কৰিছোঁ এতিয়া তেল গৰম হৈ অহাত দিম অকণমান পাঁচফোৰণ এয়া ইমানখিনি দিলেই হ'ব এতিয়া পাঁচফোৰণখিনি ফুটাই ল'ম আৰু এয়া পাঁচফোৰণখিনি ফুটি অহাত এতিয়া ইয়াত পিঁয়াজখিনি দি দিম এয়া পিঁয়াজখিনি এতিয়া ভাজি আছোঁ পিঁয়াজখিনি হাই ফ্লেমতে ভাজিছোঁ আৰু পিঁয়াজখিনি ভাজি থাকোঁতে জলকীয়াটোও দি দিম জ্বলা যিমান খোৱা হয় সেই অনুসৰি জলকীয়া দিলেই হয় মই এটা জলকীয়া ব্যৱহাৰ কৰিছোঁ এতিয়া পিঁয়াজখিনি ৰঙচুৱাকৈ ভাজি ল'ম হাই ফ্লেমত আৰু এয়া পিঁয়াজখিনি ভজা হৈ গ'ল এতিয়া দিম ইয়াত আদা নহৰু পেষ্ট এতিয়া আদা নহৰু কেঁচা গোন্ধ যোৱালৈকে আমি ভালকৈ ভাজি ল'ব লাগিব এই ৰেচিপিটো বনাবলৈ একেবাৰেই সহজ খুব কম সময়তে বনাব পাৰি এতিয়া অকণমান দিছোঁ হালধি বেছি হালধি দিব নালাগে ইমানখিনিয়ে দিছোঁ এতিয়া আকৌ ভালকৈ লৰাই দিছোঁ এতিয়া ইয়াত যিখিনি বিলাহী কাটি থৈছিলোঁ সেই বিলাহীখিনি দি দিম এতিয়া বিলাহীখিনি ভালকৈ গলি যোৱালৈকে ভাজি থাকিব লাগিব ফাৰ্ষ্টতে হাই ফ্লেমতে বিলাহীখিনি ভাজি থাকিম আৰু অকণমান এতিয়া নিমখ দি দিম এয়া ইমানখিনি নিমখ দিছোঁ পুনৰ এতিয়া বিলাহীখিনি ভাজি থাকিম গলি যোৱালৈকে আৰু এয়া বিলাহীখিনি গলি আহিলে এতিয়া ইয়াত দিছোঁ এয়া অকণমান জিৰা গুড়ি আৰু দিম অকণমান গৰম মছলা এয়া এতিয়া আটাইখিনি ভালকৈ লৰাই দিম এতিয়া ফ্লেমটো মিডিয়াম কৰি পেলাই লৰাই আছোঁ যিহেতু বিলাহীখিনি গলি আহিলে গতিকে অকণমান সময় এয়া মিডিয়াম ফ্লেমত ভাজি আছোঁ আৰু এয়া ভাজি হোৱাত এতিয়া যিখিনি পনীৰ এয়া পেষ্ট বনাই ৰাখিছিলোঁ সেইখিনি এই ধৰণেৰে এবাৰ লৰাই দিছোঁ আৰু এইখিনি এতিয়া ইয়াত দি দিম এইখিনি পেষ্টেই আজিৰ ৰেচিপিটোৰ গ্ৰেভিটোৰ কাৰণে মেইন বস্তু এতিয়া পুনৰ ভালকৈ লৰাই দিম
এতিয়া এই পেষ্টখিনি অলপ সময় ভালকৈ ভাজি থাকিব লাগিব মিডিয়াম ফ্লেমতে। কম বস্তুৰে এই ধৰণেৰে খুব ধুনীয়া পনীৰৰ গ্ৰেভি এটা বনাব পাৰি। মই ইয়াত যিটো পনীৰৰ পেষ্ট ব্যৱহাৰ কৰিছোঁ ইয়াৰ সলনি কাজুৰ পেষ্টটো ব্যৱহাৰ কৰিব পাৰি, কিন্তু সব সময়তে আমাৰ হাতত কাজু নাথাকিবও পাৰে, তেতিয়া তাৰ অপশ্যনত এই ধৰণেৰে পনীৰৰ পেষ্ট দিব পৰা যায়। এতিয়া এইখিনি এনেকৈ ভাজি থাকিম অলপ সময়, 2-3 মিনিটমান সময় ভাজি থাকিলে হ'ব। আৰু অকণমান সময় ভজাৰ পিছত এতিয়া ইয়াত অকণমান পানী দিব লাগিব। এয়া পনীৰৰ পেষ্ট বনোৱা বাতিটোতে পানী অলপ আওখালি পেলাই এয়া দি দিছোঁ। এতিয়া এইখিনি উতলিবলৈ দিব লাগিব। এইখিনি এতিয়া মিডিয়াম ফ্লেমতে আমি উতলিবলৈ দিব লাগিব। এয়া ইমানখিনি ডাঠ হৈ আছে, গ্ৰেভিখন কিমান জোখৰ বনাব বিচৰা হয় সেই অনুসৰি পানীটো দিলেই হ'ল। মই ইয়াত যিহেতু অকণমান ডাঠ হৈ আছে গতিকে আৰু অকণমান পানী দিম। এয়া আৰু অলপ পানী দি দিছোঁ। এতিয়া ভালকৈ লৰাই দিছোঁ আকৌ। এতিয়া এইখিনি ভালকৈ উতলিবলৈ দিম অকণমান সময়, 2 মিনিটমান সময় উতলালেই হ'ব, তাতকৈ বেছি সময় উতলাব নালাগে। আৰু এয়া উতলিলে 2 মিনিটমান সময়। এতিয়া ইয়াত পনীৰৰ পিচখিনি দি দিম। পনীৰখিনি আগতীয়াকৈ ফ্ৰাই কৰি ল'ব নালাগে, ডাইৰেক্ট দি দিব পৰা যায়। এয়া পনীৰৰ পিচখিনি দি দিলোঁ। এতিয়া আকৌ ভালকৈ লৰাই দিম। এতিয়া অকণমান সময় উতলিবলৈ দিলে হ'ব, বেছি সময় উতলিব নালাগে। জোলখিনি ডাঠ হৈ আহিলে গ্ৰেভিখিনি ৰেডি হৈ যাব। মাজে মাজে লৰাই থাকি উতলিবলৈ দিম, একেবাৰে উতলিবলৈ দিব নালাগে, মাজে মাজে লৰাই থাকিব লাগে। আৰু এয়া অলপ পানী শুকাই আহিছে। এতিয়া ইয়াত অকণমান চেনি দিছোঁ, এয়া টেষ্টৰ বেলেঞ্চৰ কাৰণে। আকৌ ভালকৈ লৰাই দিছোঁ। এয়া আমাৰ গ্ৰেভিখিনি ৰেডি হৈ আহিছে, পানীখিনিও শুকাই আহিছে। এয়া ভালকৈ এবাৰ লৰাই দিলোঁ চেনিখিনি গলি যোৱাকৈ। এতিয়া গেছ অফ কৰি দিব পৰা যাব, যিহেতু গ্ৰেভিখিনি ৰেডি হৈ গ'ল। এয়া মই এতিয়া গেছ অফ কৰি দিলোঁ। আৰু শেষত এয়া মান ধনিয়াৰ পাত অলপ কাটি পেলাই দি দিছোঁ। মান ধনিয়াৰ পাতখিনি দি পেলাই এবাৰ আকৌ ভালকৈ লৰাই দিম। এয়া এবাৰ লৰাই দিলোঁ। আৰু এতিয়া আমাৰ এয়া পনীৰৰ গ্ৰেভিখন ৰেডি হৈ গ'ল খাবলৈ। গতিকে এইটোৱে আছিল একেবাৰে সহজ আজিৰ পনীৰৰ ৰেচিপিটো। কেনেকুৱা লাগিল আপোনালোকৰ জনাবচোন। যদি ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি চেনেলটো নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।